স্টার্ট করে দিব माइक ले लो ये तुम्हारा पावर सप्लाई माइक एरिया है तुम्हारा लॉजिक बोर्ड कॉम्बो है ये कॉम्बो बोर्ड खना তোমালোকৰ ইয়াতে সাপ্লাইৰ কাৰণে পাৱাৰ সাপ্লাইটো ইয়াতে লাগি আছে ইয়াত পাৱাৰ সাপ্লাই আউটপুটৰ তুমি চাব পাৰা ইয়াতে 12 ভোল্ট আউটপুট দেখুৱাব অন না কেন সেটা আছে Saya berani sih. Itu gimana ya? Ini disturb dia बहुत खंगत gitu lah. Iya, power volt supply. bisa? তাৰপিছত তোমালোকৰ ইয়াতে বাৰ ভোল্ট সাপ্লাইটো ক'ত দেখাইছে এইটো এটা 12 ভোল্ট রেগুলেটর দিয়া আছে দেখিছেনে এই রেগুলেটর আছে এতে আমাৰ 12 ভোল্ট সাপ্লাইটো পাবা নেক্সট তোমালোকে চাব লাগিব এইবোৰ যে দিয়া আছে এইবোৰ ৰেগুলেটৰ আইসি দিয়া আছে লাইন গল নেকি হ'ব দিয়ক লাইন গল এই ৰেগুলেটৰ আইসিবোৰত তোমালোকে সাপ্লাই পাবা 3.3 1.2 5 ভোল্ট যি ভোল্টেজ তোমালোকক দৰকাৰ আছে এই সাপ্লাইবোৰ ইয়াতে তোমালোকে পাবা ঠিক আছে এই সাপ্লাইবোৰৰ তোমাৰ ইয়াৰ পৰা ডাইৰেক্ট 12 ভোল্ট এটা আমাৰ টিকন বোৰ্ডত যাব ঠিক আছে টিকন বোৰ্ডত যেতিয়া যাব টিকন বোৰ্ডৰ যদি কিবা কাৰণ ইয়াতে সাপ্লাই অহা নাই ফাৰ্স্ট টাইম আমি চাব লাগিব আমাৰ ইয়াতে 12 ভোল্টটো আছে নে নাই যেটো আমাৰ এলবিডিএছ ৰ দ্বাৰা আমাৰ গৈছে টিকন বোৰ্ডত এই চাব লাগিব তাৰ পিছত দ্বিতীয়তে তোমালোকে আৰু চাব লাগিব কি জানানে যদি তোমালোকৰ ইয়াতে 12 ভোল্ট আছে ইয়ালৈকে 12 ভোল্ট অহা নাই প্ৰথমতে তোমালোকে চাব লাগিব আমাৰ এলবিডিএছ কেবুলডাল ভাল আছে নে নাই বুজি পাইছা যদি এলবিডিএছ কেবুলডাল বেয়া আছে তেতিয়াহ'লে তোমালোকে স্যার এই কেবলটোৰ কথা কৈছে না এটা এলবিডিএছ কেবল বুলি কয় হা এই এলবিডিএছ কেবুলডাল চাব এলবিডিএছ কেবুলডাল কেতিয়াবা কি হয় ষ্টিপডাল ফাটি থাকে মাজত আমি দেখাত গম নাপাওঁ কিন্তু খুলি কেনে চাবলগীয়া চালে আমি গম পাওঁ যে বেয়া হৈছে বা কেতিয়াবা আমি চেঞ্জ কৰি চাবলগীয়া হয় বেলেগ এটা সলাই দি চাব পাৰি এইটো হ'ল তোমালোকৰ প্ৰথম আৰু দ্বিতীয়তে আৰু তোমালোকৰ এই ছাপ্লাইখিনি যিখিনি ইয়াৰ পৰা ছাপ্লাই যিখিনি আউটপুট হ'ব সব কিন্তু তোমাৰ ৰেগুলেটৰ আইচি থ্ৰুতে হ'ব ডাইৰেক্টলি কোনো ধৰণৰ ইয়াৰ পৰা পাৱাৰ ছাপ্লাইৰ পৰা আউটপুট কৰি দিয়া নাই ইয়াত 12 ভোল্ট ইনপুট আউটপুট কৰিছে মেইন পাৱাৰ ছাপ্লাইৰ পৰা 12 ভোল্ট আউটপুট কৰি তোমালোকৰ 5 ভোল্ট ৰেগুলেটৰ লগোৱা হৈছে 5 ভোল্ট ৰেগুলেটৰৰ দ্বাৰা 1.2 3.3 বা তোমাৰ 1.8 2.5 এইবিলাক ছাপ্লাই ৰেগুলেটৰ আইচিৰ পৰা বনোৱা যায় ঠিক আছে তাৰপিছত তোমালোকে চাবা এই ৰেগুলেটৰ আইচি কেইটা চেক কৰিলে হ'ল এইকেইটা ৰেগুলেটৰ আইচি ইয়াতে এই পিনত চেক কৰিলে পাবা ইয়াতে চেক কৰিলে পাবা আৰু এই কইলবোৰ যে আছে এই কইলবোৰতো তোমালোকে চেক কৰিলে পাবা এই কইলবোৰ চেক কৰোঁতে খুব সাৱধান কাৰণ কিয় কিবা কাৰণত যদি অলপ ইফাল সিফাল হৈ যায় এই আইচিটো জ্বলি যাব লগে লগে বুজি পাইছানে এই আইচিটো জ্বলি যাব এই আইচিটো জ্বলি গ'লে তোমালোকৰ দিগদাৰী হৈ যাব কাৰণ কিয় এই আইচিটো তোমালোকে বজাৰত এতিয়া বৰ্তমান পাবলৈ নাই বৰ্তমান আছে যদিও তাৰমানে কি হয় কোন আইচিটো স্যার এই আইচিবোৰ এই সৰু সৰু আইচিবোৰ দেখিছানে এইবোৰ সব ৰেগুলেটৰ আইচি হয় এইবোৰ দেখিছা 6 পিনৰ ৰেগুলেটৰ আইচি হয় দেখিছা এইবোৰ 6 পিনৰ ৰেগুলেটৰ আইচি এইকেইটাও ৰেগুলেটৰ আইচি এইকেইটা হ'ল 3 পিনৰ ৰেগুলেটৰ আইচি হয় 3 মানে 4 পিনৰ ইয়াৰে 3টা পিনে এই দুটা পিন কিন্তু কম্বাইন আছে এই দুটা পিন এইটো পিন আৰু এইটো পিন কম্বাইন হৈ আছে যেনেকৈ এইটো পিন আৰু এইটো পিন কম্বাইন আছে এই মিডিল পিন দুটা তুমি চেক কৰিব লাগিলে একেই আছে এইটো এটাই পিন হয় চাই লোৱা এটা দি ইনপুট হ'ব এটা দি আউটপুট হ'ব ঠিক আছে এইটো এটাই পিন দেখিছে না এইটো এটাই হয় এনেকৈ গোটেইকেইটা এটাই হয় ইয়াতে আমি ছাপ্লাইবোৰ ডাইৰেক্ট আউটপুট ল'ব আৰু এইবোৰ আইচিৰ কাৰণে আমি ইয়াতে আইচি চেক কৰিব নোৱাৰোঁ কাৰণে আমি কইলত চেক কৰোঁ আইচি চেক কৰিব পৰাৰ কাৰণ কি জেগাটো খুবেই কম ন কিবা কাৰণে তোমাৰ হৈ যাব টাচ হৈ গ'লে জ্বলি যাব সেইকাৰণে তোমালোকে তুমি চাই লোৱা তুমি দূৰত আছে এই কইলবোৰ চেক আইচি চেক কৰিব লাগিলে তোমালোকে এই কইলৰ পইণ্টত চেক কৰিবা বুজি পাইছা কইলৰ পইণ্টত চেক কৰিবা সাৱধানে যদি কিবা কাৰণে অলপমান লাগি যায় কোনোবা লগে লগে আইচিটো জ্বলি যাব আইচিটো কোনটো
এইডাল আমাৰ জাম্পাৰ বোৰ্ড জাম্পাৰ মাৰা আছে এইটো ধৰা 12 ভোল্টৰ কাৰণে লাগে 5 ভোল্টৰ কাৰণে যদি 5 ভোল্টৰ যদি আমাৰ ডিসপ্লে এখন 5 ভোল্টৰ হ'লে তেতিয়া আমি এই জাম্পাৰটো 5 ভোল্টৰ জেগাত লগাই দিলোঁ এটা আমাৰ 12 ভোল্টৰ ডিসপ্লে হয় না 12 ভোল্টৰ জাম্পাৰ মাৰা আছে এই 12 ভোল্টটো আমাৰ এই LVDSৰ দ্বাৰা আমাৰ টিকন বোৰ্ডত যায় গম পাইছা তাৰপিছত তোমালোকে আৰু এটা বস্তু মন কৰিবা ইয়াৰে প্ৰব্লেমবোৰ কেনেকুৱা ধৰণৰ প্ৰব্লেম আহে মেইনলি তোমাৰ ষ্টেণ্ড বাই প্ৰব্লেম বেছিভাগ ষ্টেণ্ড বাই প্ৰব্লেম পাবা ষ্টেণ্ড বাই প্ৰব্লেমত প্ৰথমতে তোমালোকে চাবা যে আমাৰ ছাপ্লাইবোৰ ঠিকে আছে নে নাই ইয়াতে ছাপ্লাই 3.3 1.2 5 ভোল্ট 1.8 ভোল্ট 2.5 ভোল্ট এইবোৰ ছাপ্লাই আমাৰ অ'কে আছে নে নাই যদি ইয়াৰে যিকোনো এটা ছাপ্লাই যদি আমাৰ মিচিং হৈ থাকে তেতিয়া আমাৰ ছেটটো ষ্টেণ্ড বাই বা ডেড দেখুৱাব পাৰে তাৰপিছত তোমালোকে এই যিটো LVDS পাৰ্ট আছে LVDSৰ পাৰ্টৰ পৰা 12 ভোল্টটো এই তোমাৰ টিকন বোৰ্ডৰ ইয়াতে তোমাৰ দেখুৱাই দি আছোঁ এক ছেকেণ্ড এই টিকন বোৰ্ডৰ ইয়াতে চোৱা তোমালোকৰ ইয়াত এটা ফিউজ লাগি আছে ইয়াতে 12 ভোল্টটো ইনপুট হ'ব তাৰ হাতটো আঁতৰাই দিয়কচোন এই দেখিছে না এই পইণ্টটোত 12 ভোল্ট ইনপুট হ'ব বা কেতিয়াবা এই পইণ্টটো কাটি থাকে এই ফিউজটো কাটি থাকে এতিয়া চাবা যে এইটো চাইডত তাৰ উল্টা চালে তোমাৰ আছে নাই উল্টা ফালে চাবা উল্টা ফালে যদি 12 ভোল্ট আহি আছে তেতিয়া এই DC টু DC IC-লৈকে ছাপ্লাই আহি আছে তাৰমানে ছাপ্লাই আহি আছে যদি কিবা কাৰণত তোমাৰ ডিছপ্লেৰ প্ৰব্লেম থাকে তেতিয়াহ'লে তোমালোকে এই ইয়াতে যিকেইটা ছাপ্লাই দিয়া আছে ABDD Vcom VGH এইবিলাক ছাপ্লাই তোমালোকে চেক কৰিবা যদি তোমাৰ এইকেইটা ছাপ্লাই যদি ক্লিয়াৰেঞ্চ আছে তাৰপিছত তোমালোকে চাবা যে আমাৰ ক'ৰবাত এই ট্ৰেকবিলাক ক'ৰবাত উঠি আছে নেকি ক'ৰবাত ছিঙি আছে নেকি লুজ হৈ আছে নেকি লুজ হ'লে আমি জাম্পাৰ মাৰি হ'লেও কৰিব পাৰোঁ পাতল আইৰণ দি জাম্পাৰ মাৰি দিবা তেতিয়াও হয় কিন্তু যদি বেছিকৈ উঠি গৈছে তেতিয়াহ'লে নহ'ব সেইকাৰণে সাৱধান এটা বা দুটা উঠিছে তেতিয়া তোমালোকে ইয়ে কৰিব পাৰা কিন্তু মেইনলি হয় আমাৰ প্ৰব্লেমবোৰ হয় কি হয় এই DC টু DC IC-টো অ'কে থাকে কিন্তু ছাপ্লাইবোৰ চেক কৰিব লাগিলে আমি কি কৰিব লাগিব তেতিয়া DC টু DC IC-টো অ'কে আছে নে নাই চেক কৰিব লাগিলে ছাপ'জ আমাৰ ABDD ছাপ্লাইটোত 0 দেখাই আছে তেতিয়া আমি কি কৰিব লাগিব লাইনত আমাৰ প্লাগ পইণ্ট লগাই তাৰপিছত আমি ষ্টেণ্ড বাই ৰিলিজ কৰাৰ লগে লগে আমি চাব লাগিব যে আমাৰ ইয়াতে ABDD ছাপ্লাইটো আহিছে নে নাই ABDD ছাপ্লাইটো আহি লগে লগে বহি যাব বা এই তোমাৰ কি বুলি কয় VGH ছাপ্লাইটো লগে লগে বহি যাব অহা দেখুৱাই লগে লগে বহি যাব সেইকাৰণে তেতিয়া গম পাবা যে আমাৰ ক'ৰবাত ইয়াতে কপ আইচিত ক'ৰবাত শ্বৰ্ট হৈ আছে কপ আইচিত শ্বৰ্ট হোৱা মানে আমাৰ পেনেলত শ্বৰ্ট হৈ আছে যদি পেনেলত শ্বৰ্ট হৈ থাকে তেতিয়া আমি কিছুমান প্ৰব্লেম সলিউশ্যন কৰিব পাৰোঁ কেনেকুৱা ধৰণৰ সলিউশ্যন কৰিব পাৰোঁ আমি ট্ৰেকবোৰ আমি কাট কৰি দিব লাগিব ট্ৰেকবোৰ কাট কৰিব লাগিলে আমি কেনেকৈ কাট কৰিব লাগিব ছাৰ সেইটোৱে মই কৈ আছোঁ ট্ৰেকবোৰ কেনেকৈ কাট কৰিব লাগিব তেতিয়া তোমালোকক মই দেখুৱাই দিম গম পাইছা কোনটো পৰ্যায়ত কৰিব লাগিব সেইটো পৰ্যায়ত মই তোমালোকক দেখুৱাই দিম লাইনটো আহক তেতিয়া কাট কৰি দিম